যিবোৰ কাম মই আগতে আওকাণ কৰিছিলোঁ সেইবোৰ কাম এতিয়া কেনেদৰে কৰিব পাৰিম? আস্ক বিকাশ 95। কেতিয়াবা আমাৰ লগত এনেকুৱা হয়, আমি কেতিয়াবা কৰিব নিবিচৰা কাম কিছুমান কৰিবলগীয়া হয়, কেতিয়াবা এনে কামবোৰ আমি বাধ্য হৈ কৰিবলগীয়া হয়, আৰু কেতিয়াবা আমি নিজে নিজৰ বাবে ভালভাৱে এনে কামবোৰ কৰিবলৈ লওঁ। উদাহৰণস্বৰূপে স্কুলত বা অফিচত আমি বাধ্য হৈ কিছুমান কাম কৰিবলগীয়া হয়। আনহাতে আমি যদি বুজি পাওঁ যে নিয়মিত ব্যায়াম বা এক্সাৰচাইজ কৰাটো আমাৰ বাবে ভাল আৰু সেয়ে তাক এতিয়া আমি কৰিব বিচাৰোঁ, তেতিয়া সেইবোৰ আগতে আওকাণ কৰিলেও এতিয়া এক্সাৰচাইজ কৰা কামটো আমি কৰিবলগীয়া হয়। এনেদৰে যদি যিকোনো কাৰণত আপুনি আগতে আওকাণ কৰা কিবা কাম কৰিব বিচাৰে, তেতিয়া আপুনি কেনেদৰে সেই কামবোৰ সহজ কৰি ল'ব পাৰে চাওঁ আহক। কামটো কিয় কৰিব লাগে, কামটো কিয় কৰিব লাগে সেয়া বিচাৰি লওক। আগতে যদি কামটো আওকাণ কৰিছিল তেনেহ'লে এতিয়া কিয় কামটো কৰিব বিচাৰিছে, যি যি কাৰণত কৰিব বিচাৰিছে সেয়া বিচাৰি লওক আৰু নিজৰ মনত সেয়া ভালদৰে সুমুৱাই লওক। এই কাৰণটো বৰ জৰুৰী, কাৰণ এটা থাকিলেহে আপুনি কাম এটা কৰিব পাৰে। আপুনি যেতিয়া কামটো কৰাৰ এটা বা ততোধিক কাৰণ বিচাৰি পাব, তেতিয়া কামটো কৰাটো আপোনাৰ বাবে সহজ হৈ পৰিব। সেয়ে প্ৰথমতে কাৰণটো বা কাৰণবোৰ বিচাৰি লওক। আপুনি যদি এতিয়া নিয়মীয়াকৈ এক্সাৰচাইজ কৰিব বিচাৰিছে তাৰ কাৰণ কি? আপুনি নিজৰ ফিটনেছ বঢ়াব বিচাৰিছে নে মাছল বঢ়াব বিচাৰিছে নে কিবা বেমাৰৰ পৰা বাচি থাকিব বিচাৰিছে? কামটোক আকৰ্ষণীয় কৰক, কৰিব বিচৰা কামটোক নিজৰ বাবে আকৰ্ষণীয় কৰি লওক। সেয়া কেনেদৰে কৰিব? কামটো কৰোঁতে সৰু সৰু কিছুমান মাইলষ্টোন লাভ কৰিলে তাৰ বাবে নিজকে পুৰস্কাৰ দিয়ক। সেয়া কৰাৰ উপৰিও আপুনি এনে কিছুমান ষ্টেপ বা সুবিধা কামটো কৰাৰ প্ৰতিটো ষ্টেপতে প্ৰতিটো খোজতে যোগ দিব পাৰে যিবোৰে কামটোক আপোনাৰ বাবে আকৰ্ষণীয় কৰি তুলিব। তেতিয়া কামটো কৰিবলৈ আপোনাৰ মন যাব। আপুনি যদি গেম খেলি ভাল পায় তেতিয়াহ'লে কামটোক এটা গেমৰ নিচিনা কৰি ল'ব পাৰে, তেতিয়া ই আপোনাৰ বাবে আকৰ্ষণীয় হৈ পৰিব। কামটো ভাঙি লওক, আপুনি কৰিব খোজা কামটো কিছুমান সৰু সৰু ভাগত ভগাই লওক। আপুনি যদি ডাঙৰ কাম এটা পোনপটীয়াকৈ কৰিবলৈ যায় তেতিয়া ইয়াক দেখিলেই ভয় লাগিব পাৰে, এনে কাম এটা কৰিবলৈ মন নাযাবও পাৰে। কিন্তু কামটো ভাঙি ল'লে, যেতিয়া কৰিবলগীয়া কামবোৰ সৰু সৰু হৈ পৰে, তেতিয়া এনে কামবোৰ কৰিবলৈ মন যাব পাৰে, কাৰণ এইবোৰ দেখাত সহজ হৈ পৰে। আপুনি কামটো কৰোঁতে কিছুমান লক্ষ্য ঠিক কৰি লওক। সৰু সৰুকৈ আপুনি যেতিয়া কামটো ভাঙি ল'ব, এই সৰু সৰু ভাগবোৰে আপোনাৰ বাবে কিছুমান লক্ষ্য হৈ পৰিব। এনেদৰে লক্ষ্য ঠিক কৰি লোৱাৰ আন এটা সুবিধাও আছে, এনে লক্ষ্য এটা লাভ কৰিলে সি আপোনাক মটিভেট কৰিব তাৰ পিছৰ লক্ষ্যবোৰ লাভ কৰিবলৈ আৰু কষ্ট কৰিবলৈ আৰু বেছিকৈ কাম কৰিবলৈ। সৰু সৰু ষ্টেপেৰে কাম কৰক, প্ৰতিদিনে সৰু সৰু ষ্টেপ কিছুমান লওক। একেদিনাই বহু ডাঙৰ ষ্টেপ এটা ল'বলৈ নাযাব, বহু কাম একেদিনাই কৰিব নোৱাৰি। ডাঙৰ কামটো সৰু সৰু কামত ভগাই লোৱাৰ পিছত এতিয়া তেনে এটা সৰু কাম লৈ তাক কৰিবলৈ যি যি সৰু সৰু ষ্টেপৰ প্ৰয়োজন হ'ব সেয়া ঠিক কৰি লওক, আৰু সেই ষ্টেপবোৰ আগতে ঠিক কৰি লোৱা অনুসৰি যিদিনা কৰিব লাগে যিটো সময়ত কৰিব লাগে সেইদিনা কৰি যাওক। এনেদৰে আপুনি আগতে আওকাণ কৰি থকা কিন্তু এতিয়া কৰিব বিচৰা কামবোৰ কৰিব পাৰিব আৰু এই কামবোৰ আপোনাৰ বাবে সহজ হৈ পৰিব।